নমস্কাৰ, মই অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি আপোনালোকৰ মাজলৈ বিজনেছ প্লেন ফৰ্মখন লৈ আহিছোঁ। এইখন হৈছে হাঁহ পালনৰ ফৰ্ম হয় ডাকাৰী। নেম অফ দ্য এণ্টাৰপ্ৰিনিয়ৰ এছ এছ ডি মেম্বাৰ। ইয়াত এছ এছ ডি মেম্বাৰ নাম লিখিব লাগিব। এছ এছ জিৰ এম আই এছ কোড নাম্বাৰ, ইয়াত এম আই এছ কোড নাম্বাৰটো লিখিব লাগিব। তাৰপৰা আহিলে কাৰেণ্ট ইকনমিক এক্টিভিটি। এছ এছ ডি মেম্বাৰগৰাকীয়ে কি কৰি আছে, তেওঁ হাঁহ পালন কৰি আছে, সেইকাৰণে ডাকাৰী লিখিব লাগিব। তাৰ কাৰেণ্ট ইনকাম, তেওঁ কিমান ইনকাম কৰে বছৰি, 40,000। নেম অফ দ্য বিজনেছ হুইচ ইজ ব্ৰিং প্লেন টু ষ্টাৰ্ট এক্সপেণ্ড, তেওঁ ষ্টাৰ্ট কৰিবলৈ বিচাৰিছেনে প্ৰথম এক্সপেণ্ড কৰিবলৈ বিচাৰিছে, সেইকাৰণে তেওঁ বহলাব বিচাৰিছে, সেইকাৰণে এক্সপেণ্ড লিখিব লাগিব। ইয়াত টাইপ অফ বিজনেছ, প্ৰডাকশ্যন, ইয়াত প্ৰডাকশ্যনত টিক দিব লাগিব। ইনভেষ্টমেণ্ট প্লেন, ইয়াত তেওঁ হাঁহ পোৱালি 100টা পুহিব বিচাৰিছে, ইয়াত সেইকাৰণে 100 লিখিব লাগিব। তাৰপৰা আহিলে নেম অফ দ্য ৰ' মেটেৰিয়েলছ, ডাক লিঞ্চ। প্ৰথম দৰকাৰ হ'ব হাঁহ পোৱালি। হাঁহ পোৱালি ইউনিট প্ৰাইচ হ'ব এটা 60 টকাকৈ, 60 টকাকৈ 100 টকা, 100টাত 6,000 হ'ব ফিট। তাৰপৰা আহিব খাদ্য, খাদ্য 2,500কৈ 5 বেগত 14,000 হ'ব। মেডিচিন 150 টকা হ'ব 4 বাৰত 500 টকা। ডিপ লিটাৰ 400কৈ 2 লিটাৰত 800 টকা। ইলেক্ট্ৰিচিটি ইউনিট প্ৰাইচ হ'ব 10 টকা, ইউনিট ৰিকুৱাৰ্ড 100, টোটেল আহিব 1,000 টকা। টোটেল ৰ' মেটেৰিয়েলছৰ খৰচ হ'ব 22,300। টোটেল ফাণ্ড ফ্ৰম এম এম ইউ এ, মুখ্যমন্ত্ৰী মহিলা উদ্যমী আঁচনি দিছে 10,000 টকা। তাৰপৰা মহিলাগৰাকীয়ে খৰচ কৰিলে 12,300 টকা, টোটেল হ'ব 22,300 টকা। মাৰ্কেটিং এণ্ড চেল প্লেন, প্ৰডাক্ট ডাক মিট, এক্সপেক্টেড প্ৰডাকশ্যন 250 কেজি। তাৰপৰা তেওঁ কিমান টকাত বিক্ৰী কৰে, কেজিত 350 হ'ব, টোটেল চেল হ'ব 87,500 টকা। তাৰপৰা আহিলে এক্সপেক্টেড, তেওঁ বছৰি এই আয় কিমান কৰে, ইয়াত লিখি দিব লাগিব। ছাবমিটেড বাই, ইয়াত যোনগৰাকী মহিলাই ফৰ্মখন ফিল আপ কৰে তেওঁ ইয়াত চহী লাগিব। আৰু ছিগনেচাৰ অফ ব্লক কৰ্ডিনেটৰ, ইয়াত ব্লক কৰ্ডিনেটৰ চহী লাগিব।